हेलो स्टूडेंट्स वेलकम बैक टू माय क्लास मैं डॉक्टर राजीव बरा और आज आम माइक्रोस्पोरोजेनेसिस टॉपिक तो डिस्कस करिम इन डिटेल्स। प्रथम कथा हल माइक्रोस्पोरोजेनेसिस माने कि माइक्रोस्पोरोजेनेसिस माने हल माइक्रोस्पोर बना प्रोसेस तो माइक्रोस्पोर बना प्रोसेस तो आम माइक्रोस्पोरोजेनेसिस बुली कौ। जो तुम लोग संज्ञा तो चुना माइक्रोस्पोरोजेनेसिस द फॉर्मेशन ऑफ माइक्रोस्पोर्स इनसाइड ए माइक्रोस्पोरेंजियम और पोलन सैक। एतिया कथा हल सर माइक्रोस्पोरेंजियम की पोलन सैक की गम पबा धैर्य धरा बाय मियोटिक और रिडक्शन डिविशन। इतना माइक्रोस्पोर जो बनब के बनब थ्रू मियोसिस मियोसिस माइटोसिस एबलाक सेल डिविशन तुम लोग सके क्लियर आसे मैं आशा करूँ। जो क्लियर ना प्लीज आगर भिडिओस चाय लबा सेल साइकिल मियोसिस माइटोसिस पढ़ी लबा तुम लोग बेलेगे ठीक है। मैं इन डेप्थत ना जाऊँ वी आर गोइंग टू डिस्कस टुडे अबाउट माइक्रोस्पोरोजेनेसिस। ओके एतिया माइक्रोस्पोरोजेनेसिस प्रोसेस तो बुझे आम अलग आगर पर आँ तुम लोग बस्तुबाक लिंक सहज हम। आम एंथर स्ट्रक्चर पढ़ी लास्ट क्लास एंथर स्ट्रक्चर की आज एंथर वाल आंथर वाल भर पे एकदम इनारमोस्ट रिजन में क्या है इनारमोस्ट रिजन में किसान स्पोरोजेनस टिश्यू आज मैं कैसा है ना स्पोरोजेनस टिश्यू पर तुम लोग स्पोर्ट्स बनब माइक्रोस्पोर्ट्स बनब मैं आंकि दीसूँ तैयार बुझी पा। ओके सो आम एंथार तो आने एंथार दो लोब आंथार लोब दो किहेरे लगे थके आम ठाईडारे जमी कौ फिलामेंट और ये दूटा हल एंथार लोब येस और ये गोटे स्ट्राक्चार तो कि मेल रिप्रोडक्टिव स्ट्राक्चार जैक निकी आम स्टेमेन कौन इे सबरे क्लियर आसे। ओके ये स्टेमेन एतिया आम लास्ट क्लास एंथर विषय डिटेल्स डिस्कस करो तो मैं इन डेप्थत ना जाऊँ मैं एंथर स्ट्राक्चार तो इते धरल मैं इनके माजेद कटि दिल और कटि पे भर स्ट्राक्चार तो चाहूँ जो आम माइक्रोस्पोरोजेनेसिस प्रोसेस तो हम सो कौन हम एंथर भर राइट। तो एंथर स्ट्राक्चार तो जो मैं कटि दूँ कटिले के देखने पा आम एंथर स्ट्राक्चर तो कटिले आम देख पा एने लोब बिकज दो एंथर लोब आस येस दो एंथर लोब आस एने देखने पाँ दो एंथर लोब तो कटि दी मैं माजेद कथ गम पासा यार भर एस चाँ भर चाले कि पा भर आको प्रत्येक एंथर लोबर कटा ठिकास थे एने मुना दो दुटा थके प्रत्येक है सो आम लास्ट क्लास डिस्कस करूँ बस्तु जो प्रत्येक एंथर लोब इतना इफ उ सी नाइसलि आम एने मुना टाइप थके ठिकास बुली कौ आम है डाय ठिकास स्ट्राक्चार गम पाने ये दूटा मुनक आम कौन पोलन सैक माइक्रोस्पोरेंजियम ठिकास बुली कौ माइक्रोस्पोरेंजियम कौन पोलन सैक कौ बस तो क्लियर हल दिस इज वन एंथर यू एट गोटे एंथर लोब और एने एंथर लोब कटा आज दूटा टू एंथर लोब्स बुझी पाला प्रत्येक एंथर लोब कटा ठिकास आसे दूटा के ठिकास आसे सो दिस इज डाय ठिकास ए ठिका बुली जे कैसो ए ठिका दूटा आम माइक्रोस्पोरेंजियम कौन ए दूटा ठिकाक आम कि कौन जो मुना निचना आए यह मुना तो एक्सटेन्ड हो भर लेकिन गम पासाने एने मुना भी एनेक डांगरक भर लेकिन एक्सटेन्ड हो तो मुना दूटा आम माइक्रोस्पोरेंजियम कौन माइक्रोस्पोरेंजियम कौन पोलन सैक कौन यू डेवलपमेंटल प्रोसेस जैसे डेवलप होन्थार डेवलप होता बस्तुबाक नाम बदली बदली गई थके बुझाने माइक्रोस्पोरेंजियम और पोलन सैक माइक्रोस्पोरेंजियम मानने बुझी पासा जो तक कि थको माइक्रोस्पोर्स डेवलप हम और पोलन सैक क्या क्या पोल सैक मानने हल मुना पोलन सैक क्या क्या बिकज ये माइक्रोस्पोर जोबा बनब इतर माइक्रोस्पोर बनब ए माइक्रोस्पोर कि हमें चेन्ज हम माइक्रोस्पोर्स चेन्ज हम इन टू पोलेंस तो आल्टिमेटली कि हल य मुनाकटा फाइनली कि डेवलप हम
পলেন্সবিলাক ডেভেলপ হ'ব, সেইকাৰণে ইয়াৰ নামটো পলেন্স চেক বুলিও কওঁ। বস্তু বুজি পাইছা, যেতিয়ালৈকে মাইক্ৰস্প'ৰ ডেভেলপ হৈ থাকিব সেই এৰিয়াটোক আমি মাইক্ৰস্প'ৰেনজিয়াম বুলি ক'ম। বাট সেই মাইক্ৰস্প'ৰ যেতিয়া ডেভেলপ হ'ব ইনটু পলেন্স, দিছ উইল বি নেমড এজ পলেন্স চেক, বুজিছানে? তো বস্তুবিলাক যদিও কনফিউজিং, বস্তুবিলাক যদি তোমালোকে ছিকুৱেঞ্চিয়েলি বুজি যোৱা তেতিয়া বস্তুবিলাক আয়ত্ত কৰিবলৈ সহজ হৈ যায়, ঠিক আছে? এতিয়া তোমালোকে চাবা, আমি লাষ্ট ক্লাছতো যেনেকৈ ডিছকাছ কৰিছিলোঁ, এই ষ্ট্ৰাকচাৰটো যদি মই ধুনীয়াকৈ একেলগে আঁকোঁ, তেতিয়া কেনেকুৱা হ'ব দেখিবলৈ? চাৰিটা বস্তু থাকিব, এনেকুৱা হয়নে? মই এইটো বস্তু আঁকিছোঁ, এইটো এনেকৈ আঁকিবলৈ বিচাৰি আছোঁ মই, এই এৰিয়াটো আঁকিবলৈ, ভিতৰৰ মই এৰিয়াটো এতিয়া দেখুৱাবলৈ বিচাৰি আছোঁ, কাৰণ তাত মাইক্ৰস্প'ৰোজেনেছিছ প্ৰচেছটো এতিয়া ষ্টাৰ্ট হ'ব, ঠিক আছে? ছ' এই ভিতৰৰ এৰিয়াটো মই উলিয়াই আনিছোঁ, ইয়ালৈ উলিয়াই আনিছোঁ, ভিতৰৰ এন্থাৰছ এৰিয়াটো মই উলিয়াই আনিছোঁ বাহিৰলৈ, অ'কে? আৰু ইয়াত এতিয়া আমি শিকিম। ছ' লাষ্ট ক্লাছত শিকামতে আমি কি শিকিছোঁ লাষ্ট ক্লাছত, যে যোনটো এন্থাৰ আছে, এন্থাৰৰ চাৰিটা ৱাল আছে, চাৰিটা লেয়াৰ থাকে, হয়নে? ওপৰৰ লেয়াৰটোক আমি কওঁ কি বুলি, ওপৰৰ লেয়াৰটোক একেবাৰে কওঁ এপিডাৰ্মিছ বুলি। এইবিলাক আমি লাষ্ট ক্লাছত শিকিছোঁ, যোনে ভিডিঅ'টো ফ'ল' কৰা নাই প্লিজ ফ'ল' কৰি ল'বা। এপিডাৰ্মিছৰ ভিতৰৰ লেয়াৰ এটা আছে, এপিডাৰ্মিছৰ ভিতৰৰ লেয়াৰটো কি, এপিডাৰ্মিছৰ ভিতৰৰ লেয়াৰ এটা আছে এনেকৈ, যোনটো নেকি পূৰা এন্থাৰটো কভাৰ কৰিছে। ভিতৰৰ লেয়াৰটো হ'ল এণ্ডথেচিয়াম। এণ্ডথেচিয়ামৰ ভিতৰৰ লেয়াৰ এটা আছে আকৌ, এণ্ডথেচিয়ামৰ ভিতৰৰ লেয়াৰটো কাক কি বুলি কওঁ আমি, এণ্ডথেচিয়ামৰ ভিতৰৰ লেয়াৰটো এনেকৈ বনিব, এণ্ডথেচিয়ামৰ ভিতৰৰ লেয়াৰটো হ'ল মিডিল লেয়াৰ, আৰু একেবাৰে ভিতৰৰ ইনাৰমষ্ট লেয়াৰটো, ইনাৰমষ্ট লেয়াৰটোক কি বুলি কওঁ আমি, এনেকুৱাকৈ ইনাৰমষ্ট লেয়াৰটো পাম আমি ডেভেলপ কৰা হ'ল, ইনাৰমষ্ট লেয়াৰটোক কি বুলি কওঁ আমি, টেপেটাম বুলি কওঁ। এতিয়া ছাৰ আপুনি এইখিনিতো বস্তু আগতে পঢ়াইছে, য়েছ, মই এইখিনি এক্সপ্লেইন নকৰোঁ এতিয়া। আমাৰ আজিৰ টপিকটো যে পঢ়ি আছোঁ কোনখিনিত হয় জানানে, এই ভিতৰৰ এৰিয়াটোত হয়, এই হ'ব এতিয়া। ছ' ইয়াত তোমালোকৰ স্প'ৰোজেনাছ টিছুখিনি আছে, স্প'ৰোজেনাছ টিছু মানে মাইক্ৰস্প'ৰেনজিয়াম, ইয়াত একেবাৰে ভিতৰৰ পিনে ডেভেলপ হয়, আৰু এই মাজৰ অংশখিনি, যোনখিনি বাকী আছে এইখিনি, কওঁ আমি কানেক্টিভ বুলি, যোনখিনিৰ লগত আমাৰ এন্থাৰ ৱালটো, এন্থাৰ নহয়, আমাৰ কি লাগি থাকে, আমাৰ ফিলামেণ্টাল এনেকৈ লাগি থাকে কানেক্টিভ, ভিতৰৰ পিনে দি গৈছে, বুজি পাইছা কথাটো? ছ' এই যে মাজত মই ধুনীয়াকৈ আঁকিলোঁ, এই এৰিয়াটো হ'ল কি, দিছ ফ'ৰ আৰ দ্য একচুৱেল মাইক্ৰস্প'ৰেনজিয়ামৰ পলেন গ্ৰেইন, মাইক্ৰস্প'ৰেনজিয়াম অৰ পলেন চেক, ছৰি পলেন চেক। আৰু ইয়াত প্ৰথমতে মাইক্ৰস্প'ৰ্ছবিলাক ডেভেলপ হ'ব, তাৰপিছত ইয়াতে মাইক্ৰস্প'ৰবিলাক ডেভেলপ হ'ব ইনটু পলেন গ্ৰেইনছ, ঠিক আছে? ছ' এতিয়া মন কৰিবা, এতিয়াহে আচল তোমালোকৰ কনচেপ্টছখিনি ষ্টাৰ্ট হ'ব, ঠিক আছে? ছ' এই ভিতৰৰ যোনখিনি এৰিয়া বা মাইক্ৰস্প'ৰেনজিয়াম, মাইক্ৰস্প'ৰেনজিয়ামৰ প্ৰথমতে স্প'ৰোজেনাছ টিছুবিলাক থাকে। ছ' মই ইয়াত এইবিলাক যে আঁকিছোঁ, এইবিলাক দেখিছেনে, এইবিলাক হ'ল টিছু, প্ৰত্যেকটো অৰ্গেন, প্লাণ্ট অৰ্গেন হওক, এনিমেল অৰ্গেন হওক, কি দি বনিছে, টিছুছবিলাক, টিছু দি বনিছে, বা টিছুছবিলাক কিহেৰে বনিছে, চেলেৰে বনিছে। ছ' এইবিলাক যদি ভিতৰত ভৰ্তি হৈ আছে, এইবিলাক হ'ল আমি কওঁ একেলগে স্প'ৰোজেনাছ টিছু বুলি। ছ' দিজ আৰ স্প'ৰোজেনাছ টিছু, আৰু স্প'ৰোজেনাছ টিছুৰ যোনবিলাক চেলছ আছে সেইবিলাক কওঁ স্প'ৰোজেনাছ চেল, আৰু এই চেলবিলাকৰ যদি ট্ৰয়েডি লেভেল চোৱা, দিজ আৰ টুৱাইচেন। কনচেপ্টটো বুজি পালা? মানে এতিয়ালৈকে এন্থাৰৰ ভিতৰত যিমানবিলাক টিছুজ বা চেলছ আছিলে, এই গোটেইবিলাক টিছুজ বা চেলছ কি, টুৱাইচেন, অ'কে? এইখিনি স্প'ৰোজেনাছ টিছুক বা স্প'ৰোজেনাছ চেলক আমি মাইক্ৰস্প'ৰ মাডাৰ চেল বুলিও কওঁ, মাদাৰ চেল বা MMC শ্বৰ্ট ফৰ্মত, আৰু বা আমি পলেন মাদাৰ চেল বুলিও কওঁ, উই কল ইট পলেন মাদাৰ চেল, PMC।
মানে এই মাইক্রোস্পোরেঞ্জিয়ামৰ ভিতৰত যিমানবিলাক সেল এতিয়ালৈকে আছে, এতিয়ালৈকে ডেভেলপ হোৱা নাই, ইট ইজ গোয়িং টু ফৰ্ম মাইক্রোস্পোৰ্স। এতিয়ালৈকে মাইক্রোস্পোৰ বনাগে নাই, মাইক্রোস্পোৰজেনেসিছ প্ৰচেছটো ষ্টাৰ্ট হ'বহে, আমি বস্তুখিনি ফ্লোট আনিবলৈ চেষ্টা কৰিছোঁ। তো প্ৰথমতে কি হয়, মাইক্রোস্পোৰেঞ্জিয়ামৰ ভিতৰত কি হয়, যোনবিলাক স্পোৰজেনাছ টিচু বা স্পোৰজেনাছ সেল থাকে সেইবিলাকৰ প্লয়েডি লেভেল টুৱাইছ এন, সেইবিলাকক কওঁ আমি মাইক্রোস্পোৰ মাডাৰ সেল। কিয় মাডাৰ সেল বুলি কওঁ, মাইক্রোস্পোৰ মাডাৰ সেল বুলি কিয় কৈছোঁ, বিকজ তাৰ পৰাই মাইক্রোস্পোৰ বনিব। পলেন মাডাৰ সেল বুলি কিয় কৈছোঁ, বিকজ তাৰ পৰাই পলেনছ বনিব। সো এই সেলসবিলাকৰ যদি প্ৰথমতে আমি কথা পাতোঁ, দে আৰ প্লয়েড লেভেল কিমান, এইবিলাকৰ টু এন। অ'কে, এতিয়া এই স্পোৰজেনাছ সেলবিলাক কি হ'ব, মিয়'চিছ হ'ব। কনচেপ্টটো বুজি পাইছেনে, মই এটা স্পোৰজেনাছ সেল উলিয়াই পেলাই দেখুৱাই দিওঁ আৰু গোটেইবিলাক ইয়াৰ ভিতৰত যিমানবিলাক সেল আছে সিহঁতে মাইক্রোস্পোৰ মাডাৰ সেল হিচাপে কাম কৰিব। তো মই এটা সেল উলিয়াই আনো, এতিয়া কনচেপ্টটো বুজি পাইছা। সো মই এটা সেল যদি ইয়াৰ পৰা উলিয়াই আনো, ফৰ এক্সাম্পল মই এই সেলটো উলিয়াই আনিছোঁ ইয়ালৈ, সো এইটো এটা সেল, ৰঙা দি আকৌ তেতিয়া তোমালোকৰ বুজি পাবা, এইটো হ'ল মাইক্রোস্পোৰ মাডাৰ সেল, দিছ ইজ এম এম চি, ক্লিয়াৰ। এতিয়া এই মাইক্রোস্পোৰ মাডাৰ সেলটো কি হ'ব, মাইক্রোস্পোৰ মাডাৰ সেলটোৰ মিয়'চিছ হ'ব, দিছ উইল আণ্ডাৰ গ' মিয়'চিছ। মিয়'চিছ হ'লে আমি জানো যে এটা সেলৰ পৰা কেইটা সেল বনে, যেতিয়া মিয়'চিছ হয়, যেতিয়া মিয়'চিছ হ'ব এটা সেলৰ পৰা চাৰিটা সেল বনে, এক দুই তিনি চাৰি, মিয়'চিছ ওৱান আৰু মিয়'চিছ টু হৈ পেলাই চাৰিটা সেল বনে। আৰু প্ৰত্যেকটো সেলৰ যোনটো প্লয়েডি লেভেল, যোনটো ক্ৰমোজোম নাম্বাৰ, সেইটো কি হ'ব, হাফ হৈ যাব। সেইকাৰণে আমি মিয়'চিছ ডিভিজনক ৰিডাকশ্যন ডিভিজন বুলিও কওঁ। যদি প্ৰথমটো সেলৰ টুৱাইছ এন আছিলে, তেতিয়াহ'লে মিয়'চিছৰ ফলত এহেঁতে চাৰিটা সেল বনাব আৰু প্ৰত্যেকটো সেলৰ যোনটো ক্ৰমোজোম নাম্বাৰ সেইটো কি হ'ব, হাফ হৈ যাব, ৰিডিউচ হৈ যাব। তো প্ৰত্যেকটো সেলৰ কি হ'ব, এন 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 এন। সো ইয়াৰ পৰা আমি কি পাম, এম যোনটো মাইক্রোস্পোৰ মাডাৰ সেল, মাইক্রোস্পোৰ মাডাৰ সেলে চাৰিটা মাইক্রোস্পোৰ বনাব। সো মাইক্রোস্পোৰ মাডাৰ সেলে চাৰিটা মাইক্রোস্পোৰ বনাইছে, এক দুই তিনি চাৰি, আৰু প্ৰত্যেকটো মাইক্রোস্পোৰ মাডাৰ সেলে এয়া কি, এইবিলাক কি, চাৰিটা কি বনিলে, চাৰিটা বনিছে মাইক্রোস্পোৰ বনিলে, আৰু প্ৰত্যেকটো মাইক্রোস্পোৰৰ যোনটো প্লয়েডি লেভেল সেইটো হ'ল এন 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 এন। মাইক্রোস্পোৰ মাডাৰ সেলৰ প্লয়েডি লেভেল কিমান আছিলে, টুৱাইছ এন। বুজি পালা কনচেপ্টটো, এইটো মিয়'চিছ বুলিও কওঁ বা উই কল ইট ৰিডাকশ্যন ডিভিজন। হৈ গ'ল, এইটোৱে হ'ল তোমালোকৰ মাইক্রোস্পোৰজেনেছিছ প্ৰচেছ। আমাৰ কি হ'ল, যোনটো মাইক্রোস্পোৰ মাডাৰ সেল আছিলে সি মিয়'চিছ ডিভিজন কৰি পেলাই আমাৰ মাইক্রোস্পোৰ বনালে। এতিয়া এই মাইক্রোস্পোৰবিলাক কি হ'ব, এই মাইক্রোস্পোৰবিলাক চেঞ্জ হ'ব, ডেভেলপ হ'ব ইনটু পলেনছ। তো এই মাইক্রোস্পোৰবিলাক কি হ'লে ডেভেলপ হ'ব, ইনটু পলেনছ। এই পলেনলৈ কনভাৰ্ট হোৱা প্ৰচেছটোক আমি কওঁ কি বুলি কওঁ, মাইক্ৰগেমেটজেনেছিছ। মানে মাইক্রোস্পোৰ্চবিলাক এতিয়া যেতিয়া পলেনছ বনাব, মেল গেমেটোফাইট এটা বনাব, সেই গোটেই প্ৰচেছটো আমি কি বুলি কওঁ, মাইক্ৰগেমেটজেনেছিছ, যোনটো নেকি আমাৰ নেক্সট ক্লাছত আমি পঢ়িব লাগিব। সো আজি ক্লাছত আমি নৰ্মেলি কি পঢ়িলোঁ, যে মাইক্ৰস্পোৰজেনেছিছ মানে কি, মাইক্ৰস্পোৰজেনেছিছ প্ৰচেছটো ক'ত হয়, ক'ত হ'ব, মাইক্রোস্পোৰেঞ্জিয়ামত হ'ব বা পলেন চেকত হ'ব, য়েছ। আৰু কেনেকৈ প্ৰডিউচ হয় মাইক্রোস্পোৰ্চবিলাক, থ্ৰু মিয়'চিছ ডিভিজন অৰ ৰিডাকশ্যন ডিভিজন। অ'কে, সো এইটো হ'ল আমাৰ গোটেই প্ৰচেছটো। অ'কে, নেক্সট ক্লাছত আমি পঢ়িম যে এই যে মাইক্রোস্পোৰ্চবিলাক বনিছে, এই যে মাইক্রোস্পোৰবিলাক বনিছে, এই মাইক্রোস্পোৰবিলাক কিছুমান ইয়াৰ ওপৰত কভাৰিং থাকে আৰু কভাৰিঙৰ কাৰণে গোটেই মাইক্রোস্পোৰবিলাক ভাগ ভাগ হৈ নাযায়, মাইক্রোস্পোৰবিলাক একেলগে থুপকাই থাকে প্ৰথম অৱস্থাত। আৰু সেই বস্তুবিলাক কেনেকৈ হয়, তাত কেলছ ডিপজিশ্যন কেনেকৈ হয়, সেই বস্তুখিনি আমি নেক্সট ক্লাছত ডিছকাছ কৰিম। আই হোপ তোমালোকৰ আজি ভিডিঅ'টো বুজি পালা, ভাল লাগিলে, আৰু যদি ভাল লাগিলে বুজি পালা, প্লিজ লাইক দ্য ভিডিঅ', ছাবস্ক্ৰাইব টু মাই চেনেল, আৰু লগৰ সমনীয়াবিলাকৰ লগতো শ্বেয়াৰ কৰি দিবা। যদি তোমালোকক নোটছ লাগে, ইউ কেন অলৱেজ চেক মাই ৱেবছাইট অসমীয়াবায়ো.com, ডেছক্ৰিপশ্যনত লিংক দিয়া থাকিব, তাৰ পৰা গৈ পেলাই নোটছবিলাক ল'ব পাৰিবা আৰু এক্সামত লিখিবলৈ তোমালোকৰ সহজ হ'ব। থেংক ইউ ছ' মাছ, মিট ইউ ইন দ্য নেক্সট ক্লাছ, বাই বাই।